Praise the Lord. Hallelujah. Hallelujah. Praise. Are you happy? Yes. Yes, no. God is good. All the time. All the time. God is good. আমি আনন্দিত। তিনবার হাত উঠাই মনৰ হৃদয়ৰ পৰা হাললেলুয়া কওঁ। হাললেলুয়া। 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 আপুনি বহুত থেংক ইউ। মানে ভাল দিন হয় আজি দিনটো। আমেন। তাৰ কাৰণে আমাৰ বাবে এটা কি দিন? ভাল দিন হয়। কিয় ভাল দিন? আজি দিনটো যদি যীশু খ্ৰীষ্ট যদি মৃত্যু নোহোৱা হলে আমাৰ কেতিয়াও আনন্দ ইচ্ছুক বাক্য শুনিবলৈ ইচ্ছুক নে ৰেডি? তেতিয়াহলে পুৰা একদম ফ্ৰেছ হৈ যা। আত্মাৰ কাণৰ পৰা শুনিব লাগিব ন? প্ৰেজ দ লৰ্ড। আত্মাৰ কাণৰ পৰা শুনিলেহে আমি মনত ৰাখিব পাৰিম দেই। আত্মাৰ কাণৰ পৰা নুশুনি যদি পৃথিৱীৰ কাণৰ পৰা শুনিলে এইফালে ওলাব, এইফালে চুপকে ওলাই যাব ন? একো লাভ নহব। আৰু সবচে বেটাৰ ভাল কথা হৈছে কি, আজি ইয়াত যিমানবিলাক লোক উপবাসত আছে, ফাষ্টিং প্ৰে বহি আছে, আপোনালোকে বহুত ঈশ্বৰক প্ৰেম কৰা মানুহ হয় আৰু ঈশ্বৰেও আপোনালোকক প্ৰেম কৰিছে। প্ৰেজ দ লৰ্ড। সবচে মষ্ট ইম্পৰ্টেণ্ট হৈছে যিবিলাকে আজি যীশুৰ মৃত্যুৰ বাবে শোক কৰি আছে ন? প্ৰেজ দ লৰ্ড। দুখ ভোগ বা শোক কৰি ফাষ্টিং বহি আছে, এইবিলাকক ঈশ্বৰে আজি বহুত ব্লেছ কৰিবলৈ আছে। পবিত্ৰ আত্মাৰ এমেণ্টিং হ'ব, পবিত্ৰ আত্মাই আশীষ কৰিব আপোনালোকৰ মনৰ যিবিলাক খুৱাইচ আছে, যিবিলাক আশা আৰু আকাংক্ষা আছে, সেই সকলোবিলাককে আজি ঈশ্বৰে মহান ন, সেই ঈশ্বৰ যিজনে আমাৰ কাৰণে বলিদান হৈ গ'ল, আমি পাবলগীয়া শাস্তিৰ ভাগ ভোগ কোনে ল'লে? এইটোৰ বহুত ৰহস্য আছে ন, অৰ্থ আছে, মিনিং আছে। গতিকে আমি এনেকুৱা এটা প্ৰেম ক'ত পাবি আৰু পৃথিৱীত? যিমান বিচাৰিলেও নাপাবি আৰু সেইটো প্ৰেম। যীশুৰ যিটো প্ৰেম হয় ন, সঁচাকে বহুত গভীৰতাৰো গভীৰ প্ৰেম যদি কৰিছে যীশু খ্ৰীষ্টই মাত্ৰ আমাক কৰিছে। প্ৰেজ দ লৰ্ড। আৰু কোনো তেনেকুৱা প্ৰেম আৰু আমাক কোনো কৰিব নোৱাৰে, অসম্ভৱ। সঁচাকে সি ইমান প্ৰেম কৰিছে, নিজক বলিদান দি দিলে। তেনেকুৱা প্ৰেম কোনোবাই কৰিব নেকি? নকৰে, কোনো কৰিব নোৱাৰে না দেউতা।